বাল্য বিবাহটোৰ প্ৰশ্নটো এনেকুৱা হৈছে এতিয়া এই যে সোধে যে আপুনি আজিকালি ড্ৰাগছ খাই ভাল পায়নে এনেকৈ ক'লে আমি কেনেকৈ ক'ম যে অকল হা বা নাৰ ক্ষেত্ৰত কৈ দিব নোৱাৰি যে অ বুলি ক'লেও এনেকুৱা লাগিব যে মই খাওঁ না বুলি ক'লেও এনেকুৱা লাগিব যে মই আজিকালি নাখাওঁ আগতে খাইছিলোঁ এইটো এটা বৰ জটিল প্ৰশ্ন গতিকে বাল্য বিবাহৰ বিৰোধিতা মই নহয় বহুত আগৰ পৰা ৰাজা ৰামমোহন ৰয়ৰ পৰা দিনৰ পৰা চলি আহিছে গতিকে বাল্য বিবাহ আমি কোনোৱে ছাপৰ্ট নকৰোঁ কাৰণ সেইখিনি সময়ত শাৰীৰিক মানসিকভাৱে এজন ল'ৰা বা এগৰাকী যুৱতী প্ৰস্তুত নহয় এখন সংসাৰ চলিবলৈ বা তেওঁলোকৰ শৈশৱ হেৰাই যায় আচলতে যদি খুব কম বয়সত বিয়া পাতিবলগীয়া হয় তাৰ বিৰুদ্ধে মই তীব্ৰ কৰোঁ সৰুতেও কৰিছিলোঁ আগলৈও কৰি থাকিম কিন্তু এতিয়া যে এই অতবছৰ পাৰ হোৱাৰ পাছত যে মানুহবিলাকক হেৰাচমেণ্ট হৈছে সেইটো হ'ব নালাগে কাৰণ তেওঁলোকৰ এতিয়া এখন সুখৰ সংসাৰ আছে এটা নিয়ম যেতিয়া প্ৰযোজ্য কৰা হয় তেতিয়াহ'লে তেওঁলোকৰ তাত আৰু এভিডেন্সিয়েল ফেক্টছ কি আছে চাব লাগে যে আজি সেইসকল হাজবেণ্ড এণ্ড ৱাইফৰ ল'ৰা ছোৱালীও আছে সেই ল'ৰা ছোৱালীসোপা এতিয়া ক'লৈ পঠিয়াই দিব গতিকে যিহেতু নোৱাৰে সেইকাৰণে আইনতো এটা কথা আছে যে যিটো বস্তু হৈ গ'ল সেইটোৰ ওপৰত কিছুমান নতুন নতুন নিয়মো আছে তেওঁলোকৰ গতিকে সেইবিলাকো অলপমান চাই ল'ব লাগে আৰু এতিয়া হেৰাচমেণ্ট কৰি একো লাভ নাই মই ভাবোঁ ইট ইজ প্ৰবেবলি জাষ্ট এ ডাইভাৰ্জন অলপ আমাক ডাইভাৰ্ট কৰিবলৈ চেষ্টা কৰিবলৈ নতুন কিবা এটা উলিয়াই দিয়া হৈছে ঠিক আছে বাৰু এইবিলাক কৰি থাকক তেওঁলোকে ৰাজনীতিৰ ক্ষেত্ৰত আৰু ৰাজনীতিৰ ক্ষেত্ৰত মই বৰ বিশেষ আজিকালি মাত মাতিবলৈ টান পাওঁ কিয় কাৰণ আল্টিমেটলি মেণ্ডেট দি পেলাই ৰাইজে যেতিয়া এখন চৰকাৰ আনিব সেই চৰকাৰখনক মই ভোট দিওঁ নিদিওঁ চিফ মিনিষ্টাৰজন মোৰ চিফ মিনিষ্টাৰ প্ৰাইম মিনিষ্টাৰজনো মোৰো প্ৰাইম মিনিষ্টাৰ গতিকে মই আজিকালি বৰ বিশেষ মাত দিবলৈ চেষ্টা নকৰোঁ তথাপি ওলাই যায় ফটামুখ মানুহবিলাকে নিজে ডিচাইড কৰক কোনটো শুদ্ধ কোনটো ভুল কিন্তু মোৰ দৃষ্টিত যে আগতে হৈ যোৱা ঘটনা এটাক লৈ এতিয়া হেৰাচমেণ্ট কৰিব নালাগে বিকজ লাহে লাহে এনেকুৱা এটা ইমান ছিৰিয়াছ এখন আইন বাল্য বিবাহৰ বিৰুদ্ধে সেইটো জোক এটা হৈ পৰিণত হৈ গৈ আছে এটা এটা হাস্যকৰ কথাত পৰিণত হৈ গৈ আছে সেইটো হ'ব নালাগে আজি এনেই আমি মনতে ধেমেলীয়াকৈ যদি কথা এটা কওঁ যে 2 অক্টোবৰ গান্ধী জয়ন্তী আমি কিন্তু গান্ধীৰ কথা নাভাবোঁ মদৰ কথাহে ভাবোঁ কাৰণ ড্ৰাইদেউ দি দিছে যে গতিকে এতিয়া গান্ধী জয়ন্তীৰ গুৰুত্ব কেৱল মদ নোপোৱাটোহে হৈ গ'লগৈ গতিকে যাতে বাল্য বিবাহৰ ক্ষেত্ৰত তেনেকুৱা নহয় বাল্য বিবাহটো যাতে এটা জোক হৈ নৰয় কাৰণ এইটো এটা বৰ ছিৰিয়াছ কথা বাল্য বিবাহটোৰ প্ৰশ্নটো এনেকুৱা হৈছে এতিয়া এই যে সোধে যে আপুনি আজিকালি ড্ৰাগছ খাই ভাল পায়নে এনেকৈ ক'লে আমি কেনেকৈ ক'ম যে অকল হা বা নাৰ ক্ষেত্ৰত কৈ দিব নোৱাৰি যে অ বুলি ক'লেও এনেকুৱা লাগিব যে মই খাওঁ না বুলি ক'লেও এনেকুৱা লাগিব যে মই আজিকালিয়ে নাখাওঁ আগতে খাইছিলোঁ সেইটো এটা বৰ জটিল প্ৰশ্ন গতিকে বাল্য বিবাহৰ বিৰোধিতা মই নহয় বহুত আগৰ পৰা ৰাজা ৰামমোহন ৰয়ৰ পৰা দিনৰ পৰা চলি আহিছে গতিকে বাল্য বিবাহ আমি কোনোৱে ছাপৰ্ট নকৰোঁ কাৰণ সেইখিনি সময়ত শাৰীৰিক মানসিকভাৱে এজন ল'ৰা বা এগৰাকী যুৱতী প্ৰস্তুত নহয় এখন সংসাৰ চলিবলৈ বা তেওঁলোকৰ শৈশৱ হেৰাই যায় আচলতে যদি খুব কম বয়সত বিয়া পাতিবলগীয়া হয় তাৰ বিৰুদ্ধে মই তীব্ৰ কৰোঁ